নমস্কার বন্ধুসকল, আপোনালোকে চাইছে হাউ টু এসামিস ইউটিউব চেনেল। বন্ধুসকল, আজি মই এই ভিডিঅ'টোত ইণ্ডিয়ান আৰ্মি জইন হ'বলৈ বা ভাৰতীয় সেনাত যোগদান কৰিবলৈ আপোনাৰ হাইট, চেষ্ট, ৱেইট ইত্যাদিৰ বিষয়ে ক'বলৈ গৈ আছোঁ। বন্ধুসকল, ষ্টেট হিচাপে আপোনালোকৰ হাইট বেলেগ বেলেগ হয়। আজি এই ভিডিঅ'টোত অকল অসমৰ বিষয়ে ক'ম। বন্ধুসকল, ট্ৰেড হিচাপে আপোনাৰ হাইটসমূহ ভাগ কৰা হৈছে চলজাৰ, জেনেৰেল ডিউটি, ট্ৰেডমেন, ক্লাৰ্ক, নাৰ্ছিং এছিষ্টেণ্ট আদি সকলোবোৰত আপোনাৰ হাইট লাগিব 160 চেণ্টিমিটাৰ। আৰু চলজাৰ টেকনিকেল, চলজাৰ নাৰ্ছিং এছিষ্টেণ্ট আদি হাইট লাগে 157 চেণ্টিমিটাৰ। বন্ধুসকল, বয়সৰ বিষয়ে আলোচনা কৰোঁ। চলজাৰ জেনেৰেল ডিউটিত যোগদান কৰিবলৈ বা এপ্লাই কৰিবলৈ আপোনাৰ বয়স লাগিব 17 বছৰৰ পৰা 21 বছৰৰ ভিতৰত। যদি আপুনি চলজাৰ টেকনিকেল, নাৰ্ছিং এছিষ্টেণ্ট, ট্ৰেডছমেন, ক্লাৰ্ক, ষ্টোন কিপাৰ আদি এপ্লাই কৰিব বিচাৰে, আপোনাৰ এজ লাগিব 17 পৰা 23 বছৰ ভিতৰত। ৱেইট লাগিব 48 কেজি। আৰু আপোনাৰ চেষ্ট লাগিব 77 চেণ্টিমিটাৰ। আৰু ইয়াৰ লগত 5 চেণ্টিমিটাৰ এক্সপেনশ্যন হ'ব লাগিব। বন্ধুসকল, ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেকুৱা ভিডিঅ' আগলৈ চাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।